7 লাখ টাকা ডিমান্ড দিছে পুনৰবাৰ আলফা স্বাধীনৰ টার্গেট হৈ পৰিছে উজনি অসমৰ ব্যৱসায়ী এবাৰ আন এগৰাকী ব্যৱসায়ীক লক্ষ্য কৰি লৈছে আলফা স্বাধীনে কাগজ নাই দিয়া আমাকে মোবাইলত মেছেজ দিছে আপোনাৰ আগতো দিছিলো মই আপোনাৰ পৰা একো সহায় পোৱা নাই এতিয়া আপুনি সহায় কৰিব লাগে আমাকে হেতু লিখিছে ব্যৱসায়ীজন হৈছে শ্রবণ আগৰৱাল তেওঁ হৈছে মৰাণৰ এগৰাকী ক্ষুদ্ৰ ব্যৱসায়ী শ্রবণ আগৰৱালক হোৱাটছএপৰ জৰিয়তে বৰ্তমান আলফা স্বাধীনে দাবী কৰিছে 70 লাখ টকা 70 লাখ টকা ডিমাণ্ড দিছে এই ধন দাবী পত্ৰ তেওঁ হোৱাটছএপৰ জৰিয়তে লাভ কৰিছে আৰু এই পত্ৰ পোৱাৰ পিছতে বৰ্তমান ব্যৱসায়ীজন শংকিত হৈ পৰিছে মৰাণ আৰক্ষীৰ কাষ চাপিছে ব্যৱসায়ী শ্রবণ আগৰৱাল ডিমাণ্ড আহিছে তেতিয়া আমি থানাৰ প্ৰশাসনক জনাইছোঁ প্ৰশাসন কি কাৰবাই কৰিছে তাৰ ওপৰতে নিৰ্ভৰ কৰিব 70 লাখ টকা ডিমাণ্ড দিছে উল্লেখ কৰিব পাৰি যে 2013 বৰ্ষতো এইগৰাকী ব্যৱসায়ীলৈ আলফা স্বাধীনে 10 লাখ টকা দাবী কৰিছিল আৰু বৰ্তমান এই 70 লাখ টকা ব্যৱসায়ীজনে ক'ৰ পৰা কেনেদৰে গোটাব তাক লৈ তেওঁ এতিয়া আতংকিত হৈ পৰিছে বৰ্তমান মৰাণ আৰক্ষীয়ে শ্রবণ আগৰৱালাৰ প্ৰতিষ্ঠান আৰু তেওঁৰ বাসগৃহত পহৰাৰ ব্যৱস্থা কৰিছে মেজৰ জেনেৰেল নয়ন অসম স্বাক্ষৰিত এই ধন দাবী পত্ৰ পোৱাৰ পিছতে এতিয়া শংকিত হৈ ব্যৱসায়ীজন আৰক্ষীৰ সহায় ভিক্ষা বিচাৰিছে এনেদৰে এটা প্ৰশ্ন উত্থাপন হৈছে যে আৰু কিমান দিনলৈ আলফা স্বাধীনৰ টাৰ্গেট হৈ পৰিব উজনি অসমৰ ক্ষুদ্ৰ ব্যৱসায়ী তথা চাহ খেতিয়কসকল